Hello everyone, welcome back to the series of Class 10 Mathematics. This is part 7 of our topic-wise journey. I really hope that tomaloke already our agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tomaloke movie ekhonot mid scene jump kori asa. But don't worry, jodi tomaloke miss korisa, then pause this video. Agor part to ebar sai concept khini ebar buji lua. Link tomaloke description aru pin comment ot pai jaba. Then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো লাষ্ট ভিডিঅ'টোত আমি চাইছিলোঁ যে এটা ইৰেশ্যনেল নাম্বাৰক ইৰেশ্যনেল বুলি কেনেকৈ প্ৰুভ কৰিব পাৰি সো এইটো ভিডিঅ'ত আমি কি কৰিম এইটো ভিডিঅ'ত আমি আৰু অলপমান কিছুমান ফাৰ্ডাৰ কুৱেশ্যনছ ডিছকাছ কৰিম যিটো তোমালোকৰ চেপ্টাৰ 1ৰ কাৰণে ইম্পৰ্টেণ্ট হয় ফাৰ্ষ্ট কুৱেশ্যনটো আছে প্ৰুভ ডেট 6 প্লাছ ৰুট অভাৰ 2 ইজ ইৰেশ্যনেল আমিতো ৰুট অভাৰ 2 বা ৰুট অভাৰ 3 ৰুট অভাৰ 5 এইবোৰতো অলৰেডি ইৰেশ্যনেল বুলি প্ৰুভ কৰি আহিছোঁ সো ইয়াতে কি কৰিম আমি ইয়াতে ৰুট অভাৰ 2 টোক ইৰেশ্যনেল বুলি প্ৰুভ কৰিব নালাগে ইয়াতে আমি অলৰেডি এজিউম কৰিম যে ৰুট অভাৰ 2 টো ইৰেশ্যনেল হয় খালি আমি প্ৰুভ কৰিব লাগে যে 6 প্লাছ ৰুট অভাৰ 2 টো ইৰেশ্যনেল বুলি সো আমাৰ ফাৰ্ষ্ট ষ্টেটমেণ্টটো সেমে থাকিব যে let us assume that 6 plus root over 2 is rational therefore যদি rational হয় তেতিয়া হলে 6 plus root over 2 ক মই p by q ফৰ্মত লিখিব পাৰিম নে right where are co-primes আমি এটো কি বুলি কৈছো co-prime বুলি কৈছো আৰু obviously numerator আৰু denominator সদায় co-prime হ'ব এতিয়া সোৱা এতিয়া root over 2 equal to p by q minus 6 লিখিব পাৰিম আমি এটা ইয়াৰ পৰা আমি কি পাইছো সোৱা p by q এটা ফ্ৰেকশন হয় ফ্ৰেকশনত p আৰু q আছিল co-prime তাৰমানে p by q টো কি হয় ইটস এ ৰেশনাল নাম্বাৰ হয়নে p by q টো এটা ৰেশনাল নাম্বাৰ যেটো 6 আছে 6 টো এটা ৰেশনাল নাম্বাৰ ৰাইট এটো হল ৰেশনাল নাম্বাৰ 6 টো ৰেশনাল আৰু তোমালোকে ক্লাস 8 তে পাইছা যে তোমালোকে যদি দুটা ৰেশনাল নাম্বাৰ প্লাস মাইনাস বা মাল্টিপ্লিকেশন কৰা তোমালোকে কি পাবা এনসাৰটো সদায় ৰেশনালে পাবা ক্লোজাৰ প্ৰপাৰ্টি আছিল আমাৰ হয়নে তো সোৱা যদি হে p by q ও তোমাৰ ৰেশনাল হয় 6 ও ৰেশনাল হয় তেনে হলে p by q minus 6 টো কি হ'ব ৰেশনালে হ'ব obviously কিন্তু এটা ৰেশনাল নাম্বাৰ এটা ইৰেশনাল নাম্বাৰৰ ইকুৱেল হ'ব পাৰে জানো কেতিয়াবা নোৱাৰে নহয় সো আমি ইয়াতে কি লিখিম since p by q minus 6 is rational and root over 2 is irrational therefore root over 2 is not equal to p by q minus 6 therefore our assumption was wrong therefore 6 plus root over 2 is irrational মানে 6 plus root over 2 cannot be rational number because our assumption to wrong hoy asil so jodi hi rational hobo nware that means 6 plus root over 2 is irrational I hope তোমালোকে এটো বুজি পাইছা এটো proof to relatively বহুতখিনি ইজি হয় আগৰটোতকে আগৰটো ইজি আছিল খালি তোমালোকে স্টেপস কিটা মনত ৰাখিব লাগিব নাম্বাৰস বোৰৰ মাজৰ প্ৰপাৰ্টিবোৰ তোমালোকে জানিব লাগিব আৰু এবাৰ যেতিয়া হেখিনি কনসেপ্ট ক্লিয়াৰ হ'ব ইৰেশনাল তোমালোকে যিকোনো নাম্বাৰে দিয়ক তোমালোকে বহুত ইজিলি প্ৰুফ কৰিব পাৰিবা এতিয়া আহা আমি আৰু এটা বস্তু চাও হেতু হৈছে টাৰ্মিনেটিং আৰু নন টাৰ্মিনেটিং ডেসিমেলস আমি তো সৰুৰ পৰা পাই আহিছা না তোমালোকে যে 1/10 যদি থাকে কেনেকৈ লিখিব পাৰিবা তোমালোকে 0.1 বুলি যদি সাপোজ 15/10 আছে কি বুলি লিখিব পাৰিবা তোমালোকে লিখিব পাৰিবা 1.5 বুলি সাপোজ 237 divided by 100 আছে তেতিয়া তোমালোকে লিখিব পাৰিবা 2.37 বুলি সো আমি এটা নম্বৰত কি দেখি আছো যে যদি ডিনোমিনেটৰ 0 থাকে তেতিয়া হলে সেই নাম্বাৰটো সদায় কি হয় ইটস এ টাৰ্মিনেটিং ডেসিমেল হয়নে আৰু মই একদম ফাৰ্স্ট নে সেকেন্ড ভিডিওটো তোমালোকক কৈছো ন যে যদি হে 0 আহিব লাগে তেতিয়া হলে সেই নাম্বাৰস কিটাৰ ফ্যাক্টৰছত কি থাকিব লাগিব ফ্যাক্টৰছত থাকিব লাগিব 2 আৰু 5 যদি 2 আৰু 5 ফ্যাক্টৰছত আছে তেতিয়া হলে হ'ব হেতু টাৰ্মিনেটিং ডেসিমেল আৰু যদি হে 2 আৰু 5 নাই কিবা বেলেগ আছে তেতিয়া হলে হ'ব হেতু নন টাৰ্মিনেটিং ডেসিমেল ঠিক আছে এতিয়া সোয়া ডেফিনিশনটো কি দিছে ইয়াতে definition to this is let x equal to p by q be a rational number such that the prime factorization of q is of the form p to 2 to the power m and 5 to the power n where n and m are non-negative integers negative hobo nware hegita then x has a decimal expansion which terminates tar mane kiba ta numbers or factor jodi 2 aru 5 ase tetia hole terminate hobo nohole nohobo like egita example soa tumaloge এটো আছে কিমান 17/8 8 মানে কি লিখিব পাৰো আমি
8 মানে লিখিব পাৰো 2 to the power 3 আচ্ছা ইয়াতে 2 to the power 3 আছে বাট ইয়াতে 5 ক'ত আছে 5 তো নাই বাট আমি তো লিখিব পাৰো ন যে এনি নাম্বাৰ to the power 0 is 1 সো আমি লিখিব পাৰো যে এটো 5 to the power 0 সো এতিয়া চোৱা ইয়াতে কি আছে ডিনোমিনেটৰত 2 আৰু 5 দুইটা আছে এজ এ ফ্যাক্টৰ ইয়াৰ বাহিৰে ইয়াতে বেলেগ নাম্বাৰ একো নাই therefore it will be a terminating decimal so ইয়াতে লিখিব পাৰিম since denominator is of the form 2 to the power m and 5 to the power n therefore 17 by 8 is a terminating decimal যদি এক্সামত এটো কোৱেশ্চন আহে তোমালোকে এনেকে বস্তুটো স্টেটমেন্টটো লিখি দিবা এতিয়া চোৱা ইয়াতে কি আহিল 29 to the power 343 now 29 to the power 343 343 মানে কি আছিল 343 মানে আছিল 7 কিউব 7 কিউব ইয়াতে 2 আৰু 5 আছে জানো ইয়াতে না 2 আছে না 5 আছে আমি ইয়াক আগৰটো নিচিনাকৈ 2 to the power 0 আৰু 5 to the power 0 লিখিব পাৰো বাট দেন হেতু আমাৰ কিবা এনসাৰটোক এফেক্ট কৰিব নকৰে নহয় ইয়াতে 7 to the power 3 এ আছে সো এটো কি হ'ব ইটস এ নন টাৰ্মিনেটিং ডেসিমেল এটো কোৱেশ্চনত চোৱা এটো কোৱেশ্চনত তো অলৰেডি আমাক ব্ৰেকডাউন কৰি দিয়াই আছে 2 to the power 2 5 to the power 7 7 to the power 5 ইয়াতে চোৱা ইয়াতে 2 to the power 2 আছে 5 to the power 7 ও আছে কিন্তু লগতে 7 to the power 5 ও আছে নহয় সো ইয়াতে তো অকল 2 আৰু 5 টো এজ এ ফ্যাক্টৰ নাই ইয়াতে বেলেগ ফ্যাক্টৰ এটাও আছে সো এটোও কি হ'ব নন টাৰ্মিনেটিং ডেসিমেল সো এটা বস্তু তোমালোকে বুজিছা যে যদি ডিনোমিনেটৰত only 2 and 5 as a factor থাকে তেতিয়া হলে হেতু হ'ব terminating decimal otherwise তাৰ লগত যদি 2 আৰু 5 না থাকে বা 2 আৰু 5 ৰ লগত যদি কিবা বেলেগ নাম্বাৰ থাকে তেতিয়া হলে হেতু হ'ব কি non terminating decimal I hope এইখিনি তোমালোকৰ ক্লিয়াৰ হৈছে কিবা যদি ডাউট আছে তোমালোকে শিওৰলি মোক জনাবা আৰু এতিয়া নেক্সট ভিডিওটোত আমি application based question কিছুমান চাম application and concept based question কিছুমান চাম যিবোৰ question তোমালোকৰ previous years ত আহি গৈছে যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share it with your friends যোনে mathsত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead